Welcome dear students. আজি তোমালোকৰ নেলসন মান্ডেলা লং ৱাক টু ফ্ৰীডম নামৰ পাঠটি অসমীয়াত আলোচনা কৰিম। তেনেহলে পাঠটি আৰম্ভ কৰো আহা। নেলসন মান্ডেলা লং ৱাক টু ফ্ৰীডম। Apartheid is a political system that separates people according to their race. Apartheid মানে হৈছে বৰ্ণ বৈষম্যবাদ। Apartheid is a political system. Apartheid অৰ্থাৎ বৰ্ণ বৈষম্যবাদ হৈছে এটা ৰাজনৈতিক ব্যৱস্থা that separates people according to their race. যিয়ে নেকি মানুহক তেওঁলোকৰ জাতি অনুসৰি পৃথক কৰে। Can you say which of the three countries named below had such a political system until very recently? United States of America, South Africa, Australia. তোমালোকে তলত দিয়া দেশ তিনিখনৰ কোনখনত এই ৰাজনৈতিক ব্যৱস্থা অলপ দিন আগলৈকে আছিল ক'ব পাৰিবানে? দেশকেইখন হৈছে ইউনাইটেড ষ্টেটছ অফ আমেৰিকা, সাউথ আফ্ৰিকা আৰু অষ্ট্ৰেলিয়া। Have you heard of Nelson Mandela? তোমালোকে নেলসন মান্ডেলাৰ নাম শুনিছেনে? মান্ডেলা এণ্ড হিজ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ, মান্ডেলা আৰু তেওঁৰ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছে spent a lifetime fighting against apartheid. এই বৰ্ণ বৈষম্যবাদৰ বিৰুদ্ধে জীৱনজোৰা যুঁজ দিছিল। অৰ্থাৎ মান্ডেলা আৰু তেওঁৰ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছে এই বৰ্ণ বৈষম্যবাদৰ বিৰুদ্ধে জীৱনজোৰা যুঁজ দিছিল। Mandela had to spend 30 years in prison. আৰু মান্ডেলাই 30 বছৰ কাল কাৰাগাৰত কটাব লগা হৈছিল। Finally, democratic elections were held in South Africa in 1994. আৰু অৱশেষত 1994ত সাউথ আফ্ৰিকাত গণতান্ত্ৰিক নিৰ্বাচন অনুষ্ঠিত হৈছিল and Mandela became the first black president of a new nation. আৰু মান্ডেলা এখন নতুন ৰাষ্ট্ৰৰ প্ৰথম কৃষ্ণাংগ ৰাষ্ট্ৰপতি হৈছিল। In this extract from his autobiography Long Walk to Freedom, Mandela speaks about a historic occasion, the inauguration. তেওঁৰ আত্মজীৱনী লং ৱাক টু ফ্ৰীডমৰ পৰা লোৱা এই লিখনিটোত মান্ডেলাই এটা ঐতিহাসিক উপলক্ষ দ্য ইনগুৰেশ্যন অৰ্থাৎ উদ্বোধনী অনুষ্ঠানৰ বিষয়ে কৈছে। Can you guess what the occasion might be? তোমালোকে অনুমান কৰিব পাৰিছানে সেই উপলক্ষটো কি হ'ব পাৰে? Check your guess with this news item from the BBC of 10 May 1994. তলত দিয়া 1994ৰ 10 মে তাৰিখৰ নিউজ আইটেমটো পঢ়ি তোমালোকৰ অনুমান সঠিক হৈছে নে নাই চাই ল'বা। Mandela becomes South Africa's first black president. Nelson Mandela has become South Africa's first black president after more than 3 centuries of white rule. নেলসন মেণ্ডেলা সাউথ আফ্ৰিকাৰ প্ৰথম কৃষ্ণাংগ ৰাষ্ট্ৰপতি হ'ল 3 শতিকাতকৈ অধিক কাল শ্বেতাংগ শাসনৰ পিছত। Mr. Mandela's African National Congress Party won 252 of the 400 seats in the first democratic elections of South Africa's history. Mr. Mandelaৰ আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ পাৰ্টিয়ে 400 আসনৰ ভিতৰত 252 আসনত জয়লাভ কৰে দক্ষিণ আফ্ৰিকাৰ ইতিহাসৰ প্ৰথম গণতান্ত্ৰিক নিৰ্বাচনত। The inauguration ceremony took place আৰু এই উদ্বোধনী অনুষ্ঠানটো হৈছিল in the Union Buildings Amphitheater in Pretoria today. প্ৰিটৰিয়াত আজি ইউনিয়ন বিল্ডিংছ এম্ফিথিয়েটাৰত অৰ্থাৎ প্ৰিটৰিয়াৰ ইউনিয়ন বিল্ডিংছ এম্ফিথিয়েটাৰত আজি এই উদ্বোধনী অনুষ্ঠানটো হৈছিল attended by politicians and dignitaries from more than 140 countries around the world. য'ত নেকি গোটেই পৃথিৱীৰ 140তকৈও বেছি দেশৰ ৰাজনীতিবিদ আৰু বিশিষ্ট ব্যক্তিসকল উপস্থিত আছিল। ইয়াতে ডিগনিটাৰিজ মানে হৈছে বিশিষ্ট ব্যক্তি আৰু এম্ফিথিয়েটাৰ শব্দটো আমি পালোঁ। এম্ফিথিয়েটাৰ হৈছে ওপৰত ছাল নাইকিয়া চাৰিওফালে গেলেৰীৰ দৰে আসনযুক্ত মাজৰ অংশ মুকলি
আমাৰ ঠিক ষ্টেডিয়ামবোৰৰ দৰে এক মঞ্চ। নেভাৰ নেভাৰ এগেইন will this beautiful land experience the oppression of one by another, said Nelson Mandela in his address. Oppression মানে হৈছে নিপীড়ন। নেলছন মাণ্ডেলাই তেওঁৰ ভাষণত কৈছিল, আৰু কোনোদিনেই এই ধুনীয়া দেশখনে এজনে আনজনৰ দ্বাৰা নিপীড়িত হোৱাৰ অভিজ্ঞতা লাভ নকৰিব। Jubilant scenes on the streets of Pretoria. প্ৰিটৰিয়াৰ পথবোৰৰ হৰ্ষোল্লাসৰ দৃশ্যবোৰ। জুবিলেণ্ট মানে হৈছে আনন্দ উল্লাস। প্ৰিটৰিয়াৰ পথবোৰৰ হৰ্ষোল্লাসৰ দৃশ্যবোৰ followed the ceremony with blacks, whites and colors celebrating together, য'ত নেকি ক'লা, বগা আৰু বিভিন্ন ৰঙৰ মানুহে একেলগে উৎসৱ উদযাপন কৰিছিল। More than 100,000 South African men, women and children of all races sang and danced with joy. আৰু 1 লাখতকৈও অধিক সাউথ আফ্ৰিকান সকলো জাতিৰ পুৰুষ, মহিলা আৰু শিশুৱে আনন্দেৰে কি কৰিছিল? নাচিছিল আৰু গাইছিল। অৰ্থাৎ সেই দিনটোত প্ৰিটৰিয়াৰ ৰাজপথত জাতি, বৰ্ণ নিৰ্বিশেষে 1 লাখতকৈও অধিক সাউথ আফ্ৰিকান পুৰুষ, মহিলা আৰু শিশুৱে নাচি গাই এই অনুষ্ঠান উদযাপন কৰিছিল। ইয়াতে তোমালোকৰ এটা এক্টিভিটি দিয়া আছে। এক্টিভিটিটো হৈছে ইন কলাম এ are some expression you will find in the text. Make a guess and match its expression with an appropriate meaning from column B. ইয়াৰ column A টেক্সটৰ পৰা কেইটামান এক্সপ্ৰেছন দিয়া আছে আৰু column B তাৰ মিনিংবোৰ দিয়া আছে। তোমালোকে অনুমান কৰি সেইবোৰ মেটচিং কৰিবা। May dawned bright and clear. 10 মে'ৰ ৰাতিপুৱাটো আছিল উজ্জ্বল আৰু পৰিষ্কাৰ। For the past few days, যোৱা কিছুদিন ধৰি I had been pleasantly besieged by dignitaries and world leaders. মই যোৱা কিছুদিন ধৰি আনন্দেৰে besieged মানে হৈছে পৰিবেষ্টিত হৈ আছিলোঁ by dignitaries and world leaders. পৃথিৱীৰ নেতা আৰু বিশিষ্ট ব্যক্তিসকলৰ দ্বাৰা যোৱা কিছুদিন ধৰি মই আনন্দেৰে পৰিবেষ্টিত হৈ আছিলোঁ। Who were coming to pay their respects. যিসকল আহিছিল তেওঁলোকৰ সন্মান প্ৰদৰ্শন কৰিবলৈ বা সন্মান জনাবলৈ before the inauguration, উদ্বোধনী অনুষ্ঠানৰ আগতে। The inauguration would be the largest gathering ever of international leaders on South African soil. এই উদ্বোধনী অনুষ্ঠানটোৱেই সম্ভৱতঃ দক্ষিণ আফ্ৰিকাৰ মাটিত হোৱা আন্তঃৰাষ্ট্ৰীয় নেতাসকলৰ আটাইতকৈ ডাঙৰ সমাৱেশ হ'ব। The ceremonies took place in the lovely sandstone amphitheater formed by the Union Buildings in Pretoria. অনুষ্ঠানটো অনুষ্ঠিত হৈছিল মনোমোহা বালিয়া শিলেৰে নিৰ্মিত এম্ফিথিয়েটাৰত, যিটো প্ৰিটৰিয়াৰ ইউনিয়ন বিল্ডিঙৰ দ্বাৰা গঠিত হৈছিল। For decades, this had been the seat of white supremacy. দশক জুৰি ই আছিল শ্বেতাংগসকলৰ আধিপত্যৰ আসন। সুপ্ৰিমেচি মানে হৈছে আধিপত্য। And now it was the site of a rainbow gathering. আৰু এতিয়া ই হৈ পৰিছে ৰামধেনুৰ সমাৱেশৰ দৃশ্য of different colors and nations for the installation of South Africa's first democratic non-racial government. Installation মানে হৈছে প্ৰতিষ্ঠা। যিসকল আহিছে দক্ষিণ আফ্ৰিকাৰ প্ৰথম গণতান্ত্ৰিক জাতিগত বৈষম্যহীন চৰকাৰ প্ৰতিষ্ঠাৰ বাবে। অৰ্থাৎ দশক জুৰি শ্বেতাংগসকলৰ আধিপত্যত থকা সাউথ আফ্ৰিকাৰ মাটিত আজি বিভিন্ন বৰ্ণ অৰ্থাৎ ক'লা, বগা আদি আৰু বিভিন্ন ৰাষ্ট্ৰৰ মানুহে
ৰং বিৰঙী হৈ প্ৰথম গণতান্ত্ৰিক আৰু জাতিগত বৈষম্যহীন চৰকাৰ প্ৰতিষ্ঠাৰ বাবে আহিছে, যিটোক নেকি ৰামধেনুৰ সমাৱেশ হোৱা যেন লাগিছে। On that lovely autumn day, I was accompanied by my daughter Janani. মনোমোহা শৰৎকালৰ সেই দিনটোত মোৰ লগত আছিল মোৰ ছোৱালী জেনানী। On the podium, Mr. De Klerk was first sworn in as second deputy president. বক্তৃতা মঞ্চত প্ৰথমে মিষ্টাৰ ডে ক্লাৰ্কে দ্বিতীয় উপৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰিছিল। Then Thabo Mbeki was sworn in as first deputy president. তাৰ পিছত থাবো এমবেকিয়ে প্ৰথম উপৰাষ্ট্ৰপতি হিচাপে শপত লৈছিল। ইয়াত পডিয়াম মানে হৈছে বক্তৃতা মঞ্চ আৰু স্বৰ্ণ মানে হৈছে শপত লোৱা। When it was my turn, আৰু যেতিয়া মোৰ পাল পৰিছিল, I pledged to obey and uphold the constitution. মই শপত লৈছিলোঁ মানি চলিবলৈ আৰু uphold মানে হৈছে to support সমৰ্থন জনাবলৈ the constitution সংবিধানক and to devote myself to the well-being of the republic and its people. আৰু মোক নিজকে গণতন্ত্ৰ আৰু ইয়াৰ মানুহৰ ভালৰ বাবে সমৰ্পিত কৰিবলৈ। To the assembled guests and the watching world I said. সমবেত অতিথি আৰু চাই থকা পৃথিৱীৰ মানুহক মই কৈছিলোঁ। Today, all of us do, by our presence here, confer glory and hope to newborn liberty. ইয়াত কনফাৰ মানে হৈছে অৰ্পণ কৰা। Today, আজি, all of us do, by our presence here, confer glory and hope to newborn liberty. আজি আমাৰ সকলোৱে ইয়াত আমাৰ উপস্থিতিৰ দ্বাৰা আমাৰ গৌৰৱ আৰু আশাক নৱজন্ম লাভ কৰা এই স্বাধীনতাৰ প্ৰতি অৰ্পণ কৰিছোঁ। Out of the experience of an extraordinary human disaster that lasted too long must be born a society of which all humanity will be proud. ইয়াতে হিউমেন ডিজাষ্টাৰ মানে হৈছে মানৱীয় বিপৰ্যয়। Out of the experience of an extraordinary human disaster. এটা অসাধাৰণ মানৱীয় দুৰ্যোগৰ অভিজ্ঞতাৰ পৰা that lasted too long, যিটো বহু বেছি দীঘলীয়া আছিল, must be born a society, এখন সমাজে জন্ম ল'ব লাগিব, of which all humanity will be proud, যোৰ সকলো মানুহেই গৰ্বিত হ'ব। অৰ্থাৎ এটা অসাধাৰণ মানৱীয় দুৰ্যোগৰ অভিজ্ঞতাৰ পৰা যিটো বহু বেছি দীঘলীয়া আছিল, এখন সমাজে জন্ম ল'ব লাগিব, যোৰ সকলো মানুহেই গৰ্বিত হ'ব। We who were outlaws not so long ago have today been given the rare privilege to be host to the nations of the world of our own soil. We who were outlaws, আমি যিসকল not so long ago, আমি যিসকল অলপ আগলৈকে বহিষ্কৃত হৈ আছিলোঁ, outlaws, অৰ্থাৎ বৰ্ণ বৈষম্যবাদৰ বাবে বহুতো দেশে আমাৰ সৈতে থকা কূটনৈতিক সম্পৰ্ক ছেদ কৰিছিল। Have today been given the rare privilege, আৰু আজি আমাক বিশেষ অধিকাৰ প্ৰদান কৰা হৈছে to be host to the nations of the world on our own soil, পৃথিৱীৰ ৰাষ্ট্ৰসমূহক আমাৰ মাটিত বা দেশত আতিথ্য প্ৰদান কৰিবলৈ। অৰ্থাৎ আমি যিসকল অলপ আগলৈকে বহিষ্কৃত হৈ আছিলোঁ, অৰ্থাৎ বৰ্ণ বৈষম্যবাদৰ বাবে বহুতো দেশে আমাৰ সৈতে থকা কূটনৈতিক সম্পৰ্ক ছেদ কৰিছিল, আজি কিন্তু আমাক বিশেষ অধিকাৰ প্ৰদান কৰা হৈছে পৃথিৱীৰ ৰাষ্ট্ৰসমূহক আমাৰ মাটিত বা দেশত আতিথ্য প্ৰদান কৰিবলৈ। We thank all of our distinguished international guests. আমি ধন্যবাদ জনাওঁ আমাৰ সকলো বিশিষ্ট আন্তঃৰাষ্ট্ৰীয় অতিথিক for having come to take position with the people of our country. আমাৰ দেশৰ মানুহৰ সৈতে ভাগ ল'বলৈ অহা বাবে
টেক পজিশ্যন মানে হৈছে ভাগ লোৱা বা অংশ লোৱা of what is after all যিটো মুঠৰ ওপৰত a common victory for justice for peace for human dignity যিটো মুঠৰ ওপৰত ন্যায় শান্তি আৰু মানৱীয় মৰ্যাদাৰ এক সাৰ্বজনীন বিজয় আমি আমাৰ সকলো আন্তঃৰাষ্ট্ৰীয় বিশিষ্ট অতিথিক ধন্যবাদ জনাইছো আমাৰ দেশৰ মানুহৰ সৈতে ভাগ ল'বলৈ অহা বাবে যিটো মুঠৰ ওপৰত ন্যায় শান্তি আৰু মানৱীয় মৰ্যাদাৰ এক সাৰ্বজনীন বিজয় We have at last achieved our political emancipation মানে হৈছে মুক্তি লাভ কৰা We have at last আমি অৱশেষত achieved our political emancipation ৰাজনৈতিকভাৱে দাসত্বৰ পৰা মুক্তি লাভ কৰিলো অৰ্থাৎ আমি অৱশেষত ৰাজনৈতিক স্বাধীনতা লাভ কৰিলো We pledge ourselves to liberate all our people We pledge ourselves আমি নিজে শপত লওঁ to liberate মুক্ত কৰিবলৈ all our people আমাৰ সকলো মানুহক from the continuing bondage of poverty deprivation suffering gender and other discrimination চলি অহা দৰিদ্ৰতা বঞ্চনা দুৰ্ভোগ লিংগ আৰু অন্যান্য বৈষম্যৰ দাসত্বৰ পৰা অৰ্থাৎ আমি অৱশেষত ৰাজনৈতিকভাৱে দাসত্বৰ পৰা মুক্তি লাভ কৰিলো আমি নিজে শপত লওঁ আমাৰ সকলো মানুহক মুক্ত কৰিবলৈ চলি অহা দৰিদ্ৰতা বঞ্চনা দুৰ্ভোগ লিংগ আৰু আন বৈষম্যৰ দাসত্বৰ পৰা Never, never and never again shall it be. এইটো পুনৰ কেতিয়াও নহব that this beautiful land will again experience the oppression of one by another. আমাৰ এই সুন্দৰ দেশখনত এজনে আন এজনৰ দ্বাৰা নিপীড়িত হ'ব অৰ্থাৎ আমাৰ এই সুন্দৰ দেশখনত এজনে আন এজনৰ দ্বাৰা নিপীড়িত হ'ব এইটো পুনৰ কেতিয়াও নহব The sun shall never set on so glorious a human achievement মানুহৰ এই গৌৰৱময় বা মহিমামণ্ডিত প্ৰাপ্তিত সূৰ্য কেতিয়াও অস্তমিত নহয় Let freedom reign God bless Africa স্বাধীনতাই শাসন কৰক ভগৱানে আফ্ৰিকাক আশীৰ্বাদ দিয়ক অৰ্থাৎ শ্বেতাংগসকলৰ দ্বাৰা দীৰ্ঘদিনৰ বাবে শোষিত নিপীড়িত আফ্ৰিকান জনগণ আজি মুক্ত আৰু স্বাধীন তেওঁলোকে স্বাধীনতাৰ জয়গান গাওক A few moments later we all lifted our eyes in awe as a spectacular array of South African jets helicopters and troop carriers roared in perfect formation over the Union buildings ইয়াত ও মানে হৈছে সম্ভ্ৰমেৰে স্পেক্টেকুলাৰ এৰি মানে হৈছে আকৰ্ষণীয় প্ৰদৰ্শন আৰু পাৰফেক্ট ফৰ্মেশ্যন মানে হৈছে সুগঠিতভাৱে A few moments later কেই মুহূৰ্তমান পিছত we all lifted our eyes in awe আমি সম্ভ্ৰমেৰে মূৰ তুলি বা চকু তুলি চাইছিলোঁ As a spectacular array of South African jets, helicopters and troop carriers roared in perfect formation over the Union buildings. যেতিয়া সাউথ আফ্ৰিকান জেট হেলিকপ্টাৰ আৰু সেনা কঢ়িওৱা বিমানবোৰে সুগঠিত হৈ গৰ্জন তুলি ইউনিয়ন বিল্ডিঙৰ ওপৰত এক আকৰ্ষণীয় প্ৰদৰ্শন কৰিছিল It was not only a display of pinpoint precision মানে হৈছে নিৰ্ভুল বা নিখুঁতভাৱে and military force but a demonstration মানে হৈছে প্ৰদৰ্শন of the military's loyalty মানে হৈছে আনুগত্য to democracy to a new government that had been freely and fairly elected It was not only a display of pinpoint precision and military force ই অকল সঠিক নিৰ্ভুল প্ৰদৰ্শন আৰু সেনা শক্তিয়েই নাছিল but a demonstration of the military's loyalty কিন্তু সেনাবাহিনীৰ ই এটা প্ৰদৰ্শন আছিল সেনাবাহিনীৰ এটা আনুগত্য প্ৰদৰ্শন আছিল to democracy গণতন্ত্ৰৰ প্ৰতি to a new government এখন নতুন চৰকাৰৰ প্ৰতি that had been freely and fairly elected যিখন চৰকাৰ মুক্ত আৰু নিকাভাৱে নিৰ্বাচিত হৈছিল ই অকল সঠিক নিৰ্ভুল প্ৰদৰ্শন আৰু সেনা শক্তিয়েই নাছিল
কিন্তু ই আছিল সেনাবাহিনীৰ গণতন্ত্ৰৰ প্ৰতি এখন নতুন চৰকাৰৰ প্ৰতি আনুগত্য প্ৰদৰ্শন, যিখন চৰকাৰ মুক্ত আৰু নিকাভাৱে নিৰ্বাচিত হৈছিল। Only moments before, the highest generals of South African Defence Force and Police মাত্ৰ কেইমুহূৰ্তমান আগতে সাউথ আফ্ৰিকাৰ প্ৰতিৰক্ষা বাহিনী আৰক্ষী আৰু আৰক্ষীৰ জেনেৰেলসকল their chest bedecked with ribbons, bedecked মানে হৈছে সজ্জিত হৈ থকা, their chest bedecked with ribbons and medals from days gone by, যাৰ বুকুবোৰ যোৱা দিনবোৰত ৰিবন আৰু মেডেলেৰে সজ্জিত হৈ আছিল, saluted me and pledged their loyalty. তেওঁলোকে মোক চেলুট কৰিছিল আৰু তেওঁলোকৰ আনুগত্যৰ শপত লৈছিল। I was not unmindful of the fact that not so many years before they would not have saluted but arrested me. Unmindful মানে হৈছে অন্যমনস্ক। I was not unmindful of the fact, মই কথাটোত অন্যমনস্ক নাছিলোঁ বা মন নিদিয়াকৈ থকা নাছিলোঁ, that not so many years before they would not have saluted but arrested me. বৰ বেছি বছৰ আগলৈকে নহয়, অৰ্থাৎ কেইবছৰমান আগলৈকে তেওঁলোকে মোক চেলুট নহয়, এৰেষ্টহে কৰিলে হয়। Finally, a chevron of Impala jets left a smoke trail of the black, red, green, blue and gold of the new South African flag. Chevron মানে হৈছে ভি আকৃতিৰ। শেষত ইম্পালা জেটবোৰে ভি আকৃতি লৈ ক'লা, ৰঙা, সেউজীয়া, নীলা আৰু সোণালী ৰঙৰ ধোঁৱাৰ লাইনবোৰ এৰি দিছিল, যিবোৰ আছিল সাউথ আফ্ৰিকান পতাকাৰ ৰং। The day was symbolized for me, দিনটো মোৰ বাবে বিশেষভাৱে চিহ্নিত হৈ ৰৈছিল, by the playing of our two national anthems, যেতিয়া আমাৰ দুয়োটা ৰাষ্ট্ৰীয় সংগীত বাজি উঠিছিল, and the vision of white singing NCERT Africa and black singing the stem, the old anthem of the Republic. শ্বেতাংগসকলে গোৱা NCERT আফ্ৰিকা অৰ্থাৎ লৰ্ড ব্লেছ আফ্ৰিকা আৰু কৃষ্ণাংগসকলে গোৱা দ্য ষ্টেম অৰ্থাৎ দ্য ভইচ অফ আফ্ৰিকা বা দ্য কল অফ সাউথ আফ্ৰিকাৰ সেই দৰ্শন, যিটো গণৰাজ্যখনৰ পুৰণি ৰাষ্ট্ৰীয় সংগীত। অৰ্থাৎ সেই দিনটোত শ্বেতাংগ আৰু কৃষ্ণাংগ উভয়ে যেতিয়া সাউথ আফ্ৰিকাৰ দুয়োটা ৰাষ্ট্ৰীয় সংগীত গাইছিল, এই কথাটোৱে সেই দিনটোৰ বিশেষ তাৎপৰ্য বহন কৰিছিল। Although that day neither group knew the lyrics of the anthem they once despised, they would soon know the words by heart. Despised মানে হৈছে অৱজ্ঞা কৰা। যদিও সেইদিনা এটা দলেও ৰাষ্ট্ৰীয় সংগীতটোৰ কথাখিনি বা কথাংশ বুজা নাছিল বা জনা নাছিল, যিটো গীতক এটা সময়ত তেওঁলোকে অৱজ্ঞা কৰিছিল, তেওঁলোকে সোনকালেই সেই শব্দবোৰ হৃদয়ংগম কৰিব। On the day of the inauguration, উদ্বোধনী অনুষ্ঠানৰ সেই দিনটোত, I was overwhelmed, overwhelmed মানে হৈছে অভিভূত হোৱা, I was overwhelmed with a sense of history, মই এটা ঐতিহাসিক অনুভৱেৰে অভিভূত হৈ পৰিছিলোঁ, অৰ্থাৎ উদ্বোধনী অনুষ্ঠানৰ দিনা মই অভিভূত হৈ পৰিছিলোঁ এটা ঐতিহাসিক অনুভৱেৰে। In the first decade of the 20th century, 20th centuryৰ প্ৰথম দশকত, a few years after the bitter Anglo-Boer War, তিক্ততা ভৰা এংলো-বোৱাৰ যুদ্ধৰ পিছত, and before my own birth, আৰু মোৰ জন্মৰ আগতে, the white-skinned peoples of South Africa, দক্ষিণ আফ্ৰিকাত থকা বগা ছালৰ মানুহবোৰে patch up মানে হৈছে ঠিক কৰা, patch up their differences and erected a system of racial domination, অৰ্থাৎ দক্ষিণ আফ্ৰিকাত থকা বগা ছালৰ মানুহবোৰে বগা আৰু ক'লা মানুহৰ মাজৰ পাৰ্থক্যবোৰ উলিয়াই লৈছিল বা ঠিক কৰি লৈছিল, and erected a system of racial domination, আৰু erected মানে হৈছে
থিয় কৰা বা লাগু কৰা আৰু তেওঁলোকে লাগু কৰিছিল এ চিষ্টেম অফ ৰেচিয়েল ডমিনেশ্যন জাতিগতভাৱে দমন কৰাৰ এক নীতি এগেইনষ্ট দ্য ডাৰ্ক স্কিন পিপলছ অফ দেয়াৰ ওন লেণ্ড ক'লা ছালৰ মানুহবোৰৰ বিৰুদ্ধে তেওঁলোকৰ নিজৰ দেশতে অৰ্থাৎ 20th চেঞ্চুৰীৰ প্ৰথম দশকত তিক্ততা ভৰা এংলো ৱাৰ যুদ্ধৰ পিছত আৰু মোৰ জন্মৰ আগতে দক্ষিণ আফ্ৰিকাত থকা বগা ছালৰ মানুহবোৰে বগা আৰু ক'লা মানুহৰ মাজৰ পাৰ্থক্যবোৰ উলিয়াই লৈছিল আৰু জাতিগতভাৱে দমনৰ এক প্ৰথা হস্তম কৰিছিল বা লাগু কৰিছিল ক'লা ছালৰ মানুহৰ বিৰুদ্ধে তেওঁলোকৰ নিজৰ দেশতে অৰ্থাৎ 20th চেঞ্চুৰীৰ প্ৰথম দশকৰ পৰাই সাউথ আফ্ৰিকাত থকা শ্বেতাংগসকলে তাৰ কৃষ্ণাংগসকলক ছালৰ ৰঙৰ ওপৰত ভিত্তি কৰি বগা ক'লাৰ মাজৰ পাৰ্থক্যৰে ক'লাসকলক দমন নিপীড়নৰ বাবে নতুন ছিষ্টেম বা প্ৰথা আৰম্ভ কৰিছিল আৰু কৃষ্ণাংগসকল নিজৰ দেশ সাউথ আফ্ৰিকাতেই শ্বেতাংগসকলৰ দ্বাৰা নিষ্পেষিত হৈছিল The structure they created formed the basis of one of the harshest, most inhuman societies the world has ever known. Harshest মানে হৈছে নিৰ্মম আৰু inhuman মানে হৈছে অমানৱীয় The structure they created যি গাঁথনি বা অৱয়ব তেওঁলোকে গঠন কৰিছিল বা সৃষ্টি কৰিছিল the basis of one of the harshest, most inhuman societies the world has ever known. সেয়ে পৃথিৱীৰ এতিয়ালৈকে জনা আটাইতকৈ নিৰ্মম আটাইতকৈ অমানৱীয় সমাজৰ ভেটিটো তৈয়াৰ কৰিছিল অৰ্থাৎ যি গাঁথনি বা অৱয়ব তেওঁলোকে গঠন কৰিছিল বা সৃষ্টি কৰিছিল সেয়ে পৃথিৱীয়ে এতিয়ালৈকে জনা আটাইতকৈ নিৰ্মম আটাইতকৈ অমানৱীয় সমাজৰ ভেটিটো তৈয়াৰ কৰিছিল Now in the last decade of the 20th century আৰু এতিয়া 20th centuryৰ শেষৰ দশকত and my own 8th decade as a man আৰু মানুহ হিচাপে মোৰ অষ্টম দশকত অৰ্থাৎ 80 বছৰ বয়সত that system had been overturned forever সেই প্ৰথাটো চিৰদিনৰ বাবে উলটি গৈছিল and replaced by one আৰু এটাৰ দ্বাৰা সেইটো স্থানান্তৰিত হৈছিল that recognized the rights and freedoms of all peoples আৰু যিটো জনা হয় সকলো মানুহৰ স্বাধীনতাৰ অধিকাৰ বুলি তেওঁলোকৰ ছালৰ ৰং নিৰ্বিশেষে এতিয়া 20th চেঞ্চুৰীৰ শেষৰ দশকত আৰু মোৰ মানুহ হিচাপে অষ্টম দশকত অৰ্থাৎ 80 বছৰ বয়সত সেই ছিষ্টেমটো চিৰদিনৰ বাবে উলটি গ'ল আৰু সেইটো আন এটাৰে স্থানান্তৰ কৰা হ'ল যিটোক জনা হয় সকলো মানুহৰ স্বাধীনতাৰ অধিকাৰ বুলি অৰ্থাৎ তেওঁলোকৰ ছালৰ ৰং নিৰ্বিশেষে That they had come about through the unimaginable sacrifices of thousands of my people whose suffering and courage can never be counted or repaid. Unimaginable মানে হৈছে অকল্পনীয় That they had come about through the unimaginable sacrifices of thousands of my people. সেই দিনটো আহিছিল মোৰ হেজাৰ হেজাৰ মানুহৰ অকল্পনীয় ত্যাগৰ মাজেৰে people whose suffering and courage can never be counted or repaid যিসকল মানুহৰ যন্ত্ৰণা আৰু সাহসক কেতিয়াও জুখিব নোৱাৰি বা পৰিশোধ কৰিব নোৱাৰি I felt that day as I have on so many other days মই সেইদিনা অনুভৱ কৰিছিলোঁ যিদৰে মই আন বহুদিন অনুভৱ কৰিছিলোঁ that I was simply the sum of all those African patriots who had gone before me. Patriots মানে হৈছে দেশপ্ৰেমিক যে মই সেই আফ্ৰিকান দেশপ্ৰেমিকসকলৰ এটা নগণ্য পৰিমাণহে যিসকল মোৰ আগতেই গুচি গ'ল অৰ্থাৎ সেইদিনা মই অনুভৱ কৰিছিলোঁ যিদৰে মই আন বহুদিন অনুভৱ কৰিছিলোঁ যে মই সেই আফ্ৰিকান দেশপ্ৰেমিকসকলৰ এটা নগণ্য পৰিমাণহে যিসকল মোৰ আগতেই গুচি গ'ল
That long and noble line ended and now began again with me. সেই দীঘলীয়া আৰু মহান লোকৰ শাৰীটো শেষ হৈ গ'ল আৰু এতিয়া পুনৰ আৰম্ভ হৈছে মোৰ সৈতে। I was pained that I was not able to thank them. মই দুখ অনুভৱ কৰিছিলোঁ যে মই তেওঁলোকক ধন্যবাদ জনাবলৈ সমৰ্থ নহ'লোঁ। And that they were not able to see what their sacrifices had wrought. wrought মানে হৈছে গঢ় দিয়া। আৰু তেওঁলোকেও যে দেখিবলৈ সক্ষম নহ'ল তেওঁলোকৰ ত্যাগে কি গঢ়ি থৈ গ'ল। অৰ্থাৎ সেই দীঘলীয়া আৰু মহান লোকৰ শাৰীটো শেষ হৈ গ'ল আৰু এতিয়া পুনৰ আৰম্ভ হৈছে মোৰ সৈতে। মই দুখ অনুভৱ কৰিছিলোঁ যে মই তেওঁলোকক ধন্যবাদ জনাবলৈ সমৰ্থ নহ'লোঁ আৰু তেওঁলোকেও যে দেখিবলৈ সক্ষম নহ'ল তেওঁলোকৰ ত্যাগে কি গঢ়ি থৈ গ'ল। The policy of apartheid created a deep and lasting wound in my country and my people. বৰ্ণ বৈষম্যবাদৰ নীতিয়ে সৃষ্টি কৰিছিল এক গভীৰ আৰু দীৰ্ঘস্থায়ী ক্ষতৰ বা আঘাতৰ মোৰ দেশৰ আৰু মোৰ মানুহৰ। All of us will spend many years, if not generations. আমি যদিও প্ৰজন্ম ধৰি নহয় আমি বহু বছৰ কটাম recovering from that profound hurt. সেই গভীৰ আঘাতৰ পৰা মুক্ত হৈ। অৰ্থাৎ সেই গভীৰ আঘাতৰ পৰা মুক্ত হৈ আমি বহু বছৰ কটাম যদিও প্ৰজন্ম ধৰি নহয়। But the decades of oppression and brutality had another unintended effect. Brutality মানে হৈছে নিষ্ঠুৰতা, oppression মানে হৈছে দমন, unintended মানে হৈছে অনাকাংক্ষিত বা অভাৱনীয়। But the decades of oppression and brutality had another unintended effect. কিন্তু দশক জোৰা নিপীড়ন আৰু নিষ্ঠুৰতাৰ এটা অন্য অভাৱনীয় প্ৰভাৱো আছিল। And that was that it produced the Oliver Tambo's, the Walter Sisulu's, the Sif Lutulis, the Yusuf Dadus, the Bram Fishers, the Robert Subukis over time, men of such extraordinary মানে হৈছে অসাধাৰণ, courage, wisdom and generosity মানে হৈছে উদাৰতা, that their like may never be known again. আৰু সেইটো আছিল ই সৃষ্টি কৰিছিল আমাৰ সময়ৰ অলিভাৰ টাম্বুছ, দ্য ৱাল্টাৰ চিচুলুছ, দ্য চিফ লিথুলিছ, দ্য ইউচুফ দাদুছ, দ্য ব্ৰাম ফিচাৰ্ছ, দ্য ৰবাৰ্ট চুবুকিৰ দৰে অসাধাৰণ সাহস, জ্ঞান আৰু উদাৰতাৰে ভৰা মানুহৰ যিসকলৰ দৰে মানুহক পুনৰ আৰু কেতিয়াও জনা নাযাব। পুনৰ কৈছোঁ, কিন্তু দশক জোৰা নিপীড়ন আৰু নিষ্ঠুৰতাৰ এটা অন্য অভাৱনীয় প্ৰভাৱো আছিল আৰু সেইটো আছিল ই সৃষ্টি কৰিছিল আমাৰ সময়ৰ অলিভাৰ টাম্বুছ, দ্য ৱাল্টাৰ চিচুলুছ, দ্য চিফ লিথুলিছ, দ্য ইউচুফ দাদুছ, দ্য ব্ৰাম ফিচাৰ্ছ, দ্য ৰবাৰ্ট চুবুকিছৰ দৰে অসাধাৰণ সাহস, জ্ঞান আৰু উদাৰতাৰে ভৰা মানুহৰ যিসকলৰ দৰে মানুহক পুনৰ আৰু কেতিয়াও জনা নাযাব। Perhaps it requires such depths of oppression to create such heights of character. সম্ভৱতঃ তেনেকুৱা উচ্চ চৰিত্ৰৰ ব্যক্তি সৃষ্টি কৰিবলৈ তেনেকুৱা গভীৰ নিপীড়নৰ প্ৰয়োজন। Require মানে হৈছে প্ৰয়োজন। My country is rich in the minerals and gems. Minerals মানে হৈছে খনিজ সম্পদ আৰু gems মানে হৈছে ৰত্ন that lie beneath its soil. মোৰ দেশখন ইয়াৰ মাটিৰ তলত পৰি থকা খনিজ সম্পদ আৰু ৰত্নৰ বাবে চহকী। But I have always known that its greatest wealth is its people, finer and truer than the purest diamonds. কিন্তু মই সদায় জানো যে ইয়াৰ ডাঙৰ সম্পদ হৈছে ইয়াৰ মানুহ যিসকল খাঁটি হীৰাতকৈও বেছি ধুনীয়া আৰু বেছি সত্য বা বিশুদ্ধ। It is from these comrades in the struggle that I learned the meaning of courage. Comrades মানে হৈছে সংগী।
এই সংগীসকলৰ পৰাই মই সংগ্ৰামত সাহসৰ অৰ্থ শিকিছিলোঁ। টাইম এণ্ড এগেইন I have seen men and women risk and give their lives for an idea. Time and again মানে হৈছে again and again অৰ্থাৎ বাৰে বাৰে। বাৰে বাৰে মই পুৰুষ আৰু মহিলাসকলক একোটা ধাৰণাৰ বাবে বিপদ মূৰ পাতি লোৱা আৰু জীৱন দান দিয়া দেখিছিলোঁ। অৰ্থাৎ স্বদেশ প্ৰেমৰ ধাৰণাৰে উদ্বুদ্ধ হৈ তেওঁলোকে নিজৰ জীৱন ত্যাগ কৰিছিল। I have seen men stand up to attacks and torture without breaking. মই মানুহবোৰক আক্ৰমণ আৰু অত্যাচাৰতো ভাঙি নপৰাকৈ থিয় হোৱা দেখিছিলোঁ, showing a strength and resilience মানে হৈছে সহনশীলতা, that defies the imagination. শক্তি আৰু সহনশীলতা দেখুৱাই বা সহনশীলতাৰে যিটো কল্পনাৰো অগোচৰ আছিল। অৰ্থাৎ মই মানুহক থিয় হোৱা দেখিছিলোঁ আক্ৰমণ আৰু অত্যাচাৰতো ভাঙি নপৰাকৈ শক্তি আৰু সহনশীলতাৰে থিয় হোৱা যিটো কল্পনাৰো অগোচৰ আছিল। I learned that courage was not the absence of fear, but the triumph over it. মই শিকিছিলোঁ যে সাহস মানে ভয়ৰ অনুপস্থিতি নাছিল, কিন্তু ভয়ক জয় কৰাটোহে সাহস। Triumph মানে হৈছে বিজয়। The brave man is not he who does not feel afraid, but he who conquers that fear. Conquers মানে জয় কৰা। সাহসী সেইজন নহয় যিয়ে ভয় অনুভৱ নকৰে, কিন্তু যিয়ে ভয়ক জয় কৰে সেইজনহে সাহসী। No one is born hating another person because of the color of his skin or his background or his religion. কোনো মানুহেই আন এজন মানুহৰ ছালৰ ৰং, পাৰিপাৰ্শ্বিক স্থিতি বা তেওঁৰ ধৰ্মৰ বাবে তেওঁক ঘিণ কৰি জন্ম লাভ কৰা নাই। অৰ্থাৎ জন্মতে কোনেও কাকো ঘিণ কৰিবলৈ শিকি নাহে। People must learn to hate, and if they can learn to hate, they can be taught to love. For love comes more naturally to the human heart than its opposite. People must learn to hate. মানুহে ঘিণ কৰিবলৈ শিকিবই। And if they can learn to hate, যদি তেওঁলোকে ঘিণ কৰিবলৈ শিকিব পাৰে, they can be taught to love. তেওঁলোকক ভাল পাবলৈও শিকাব পাৰি। For love comes more naturally to human heart than its opposite. কাৰণ ভাল পোৱাটো মানুহৰ অন্তৰলৈ স্বাভাৱিকভাৱে আহে ইয়াৰ বিপৰীতটোতকৈ। অৰ্থাৎ ঘৃণা নহয়, মানুহৰ অন্তৰত ভাল পোৱাহে থাকে। Even in the grimmest মানে হৈছে মাৰাত্মক, ভয়ানক বা ভয়ংকৰ। Even in the grimmest times in prison, আনকি কাৰাগাৰৰ সেই ভয়ংকৰ সময়তো, when my comrades and I were pushed to our limits, যেতিয়া মোৰ সংগীসকলক আৰু মোক সহ্যৰ শেষ সীমালৈকে ঠেলি দিয়া হৈছিল, I would see a glimmer of humanity in one of the guards. Glimmer মানে হৈছে ক্ষীণ পোহৰ। I would see a glimmer of humanity. মই মানৱতাৰ এটা ক্ষীণ পোহৰ দেখা পাইছিলোঁ in one of the guards, এজন ৰক্ষীৰ তাতে, perhaps just for a second, সম্ভৱতঃ এক ছেকেণ্ডৰ বাবে, but it was enough to reassure me and keep me going. কিন্তু সেইখিনিয়ে মোক আশ্বস্ত কৰিবলৈ আৰু আগবাঢ়ি যাবলৈ যথেষ্ট আছিল। অৰ্থাৎ আনকি কাৰাগাৰৰ আটাইতকৈ ভয় লগা সময়তো যেতিয়া মোৰ সংগীসকলক আৰু মোক সহ্যৰ শেষ সীমালৈ ঠেলি দিয়া হৈছিল, মই মানৱীয়তাৰ এটা ক্ষীণ পোহৰ দেখিছিলোঁ ৰক্ষীসকলৰ এজনৰ মাজত, সম্ভৱতঃ মাত্ৰ এক ছেকেণ্ডৰ বাবে, কিন্তু সেইখিনিয়ে মোক আশ্বস্ত কৰিবলৈ আৰু আগবাঢ়ি যাবলৈ যথেষ্ট আছিল। Man's goodness is a flame that can be hidden but never extinguished. মানুহৰ ভালখিনি হৈছে এটা জুইৰ শিখা যিটো লুকাই ৰাখিব পাৰি
কিন্তু ই কেতিয়াও নিৰ্বাপিত হৈ নাযায়। ইন লাইফ এভৰি মেন হেজ টুইন অব্লিগেশ্যনছ। অব্লিগেশ্যনছ মানে হৈছে দায়িত্ব বা কৰ্তব্য। ইন লাইফ জীৱনত এভৰি মেন হেজ টুইন অব্লিগেশ্যনছ। প্ৰত্যেক মানুহৰেই দুটা দায়িত্ব বা কৰ্তব্য থাকে। অব্লিগেশ্যনছ টু হিজ ফেমিলি, তেওঁৰ পৰিয়ালৰ প্ৰতি কৰ্তব্য, টু হিজ পেৰেণ্টছ, তেওঁৰ মাক দেউতাকৰ প্ৰতি, টু হিজ ৱাইফ এণ্ড চিলড্ৰেন, তেওঁৰ পত্নী আৰু ল'ৰা ছোৱালীৰ প্ৰতি, এণ্ড হি হেজ এন অব্লিগেশ্যন টু হিজ পিপল, আৰু তেওঁৰ এটা দায়িত্ব বা কৰ্তব্য থাকে তেওঁৰ মানুহৰ প্ৰতি, হিজ কমিউনিটি, তেওঁৰ জাতি বা সম্প্ৰদায়ৰ প্ৰতি, হিজ কাণ্ট্ৰি, আৰু তেওঁৰ দেশৰ প্ৰতি। ইন এ চিভিল এণ্ড হিউমেন ছ'চাইটি, এখন সভ্য আৰু মানৱ সমাজত, ইচ মেন ইজ এবল টু ফুলফিল দোজ অব্লিগেশ্যন, আৰু প্ৰত্যেক মানুহেই সেই কৰ্তব্যবোৰ পালন কৰিবলৈ সমৰ্থ একৰ্ডিং টু হিজ অ'ন ইনক্লাইনেশ্যনছ এণ্ড এবিলিটিজ, তেওঁৰ স্বাভাৱিক ইচ্ছা আৰু সামৰ্থ্য অনুসৰি। ইনক্লাইনেশ্যনছ মানে হৈছে স্বাভাৱিক ইচ্ছা আৰু এবিলিটিজ মানে হৈছে সামৰ্থ্য। বাট ইন এ কাণ্ট্ৰি লাইক ছাউথ আফ্ৰিকা, কিন্তু দক্ষিণ আফ্ৰিকাৰ দৰে এখন দেশত, ইট ৱাজ অলমষ্ট ইম্পচিবল ফৰ এ মেন অফ মাই বাৰ্থ এণ্ড কালাৰ, এইটো প্ৰায় অসম্ভৱ কথা আছিল মোৰ সময়ৰ এজন মানুহ বা মোৰ ৰঙৰ এজন মানুহৰ বাবে, অৰ্থাৎ ক'লা মানুহৰ বাবে, টু ফুলফিল বোথ অফ দোজ অব্লিগেশ্যনছ, এই দুয়োটা দায়িত্ব পালন কৰাটো। অৰ্থাৎ ছাউথ আফ্ৰিকাত মাণ্ডেলাৰ সময়ৰ ক'লা মানুহখিনিয়ে এইবোৰ দায়িত্ব পালন কৰাটো অসম্ভৱ আছিল। ইন ছাউথ আফ্ৰিকা এ মেন অফ কালাৰ হু এটেম্পটেড টু লিভ এজ এ হিউমেন বিয়িং ৱাজ পানিছড এণ্ড আইচলেটেড। আইচলেটেড মানে হৈছে পৃথক কৰা। ছাউথ আফ্ৰিকাত এজন ৰং থকা মানুহ, অৰ্থাৎ ক'লা মানুহ, যিয়ে মানুহৰ দৰে জীয়াই থাকিবলৈ চেষ্টা কৰিব, তেওঁক শাস্তি দিয়া হৈছিল আৰু পৃথক কৰা হৈছিল বা নিলগাই ৰখা হৈছিল। ইন ছাউথ আফ্ৰিকা এ মেন হু ট্ৰাইড টু ফুলফিল হিজ ডিউটি টু হিজ পিপল, আৰু দক্ষিণ আফ্ৰিকাত এজন মানুহ যিয়ে নেকি তেওঁৰ নিজৰ মানুহৰ প্ৰতি কৰ্তব্য পালন কৰিবলৈ চেষ্টা কৰিছিল, ৱাজ ইনএভিটেবলি ৰিপ্ড ফ্ৰম হিজ ফেমিলি এণ্ড হিজ হোম। ইনএভিটেবলি মানে হৈছে অৱধাৰিতভাৱে, আৰু ৰিপ্ড মানে হৈছে টৰ্ন, অৰ্থাৎ ছিঙি পেলোৱা বা ছিন্ন কৰা। এ মেন হু ট্ৰাইড টু ফুলফিল হিজ ডিউটি, এজন মানুহ যিয়ে নেকি কৰ্তব্য পালন কৰিবলৈ চেষ্টা কৰিছিল, টু হিজ পিপল, তেওঁৰ মানুহৰ প্ৰতি, ৱাজ ইনএভিটেবলি ৰিপ্ড ফ্ৰম হিজ ফেমিলি এণ্ড হিজ হোম, তেওঁক অৱধাৰিতভাৱে তেওঁৰ ঘৰৰ পৰা আৰু পৰিয়ালৰ পৰা ছিন্ন কৰি পেলোৱা হৈছিল, এণ্ড ৱাজ ফ'ৰ্চড টু লিভ এ লাইফ এপাৰ্ট, আৰু তেওঁক অকলে থাকিবলৈ বাধ্য কৰা হৈছিল, এ টুৱাইলাইট এক্সিষ্টেঞ্চ অফ চিক্ৰেচি এণ্ড ৰিবেলিয়ন। টুৱাইলাইট মানে হৈছে ক্ষীণ পোহৰ, এক্সিষ্টেঞ্চ মানে হৈছে অৱস্থিতি, আৰু চিক্ৰেচি মানে হৈছে গোপনীয়তা, আৰু ৰিবেলিয়ন মানে হৈছে বিদ্ৰোহ, অৰ্থাৎ য'ত থাকে গোপনীয়তা আৰু বিদ্ৰোহৰ ক্ষীণ উপস্থিতি। দক্ষিণ আফ্ৰিকাত এজন মানুহে যদি তেওঁৰ মানুহৰ, অৰ্থাৎ সমাজৰ প্ৰতি থকা দায়িত্ব পালন কৰিবলৈ যায়, অৱধাৰিতভাৱে তেওঁক ছিঙি পেলোৱা, অৰ্থাৎ বিচ্ছেদিত কৰা হৈছিল তেওঁৰ পৰিয়াল আৰু ঘৰৰ পৰা, আৰু তেওঁক জোৰ কৰা হৈছিল পৃথক হৈ থাকিবলৈ, য'ত থাকে গোপনীয়তা আৰু বিদ্ৰোহৰ ক্ষীণ উপস্থিতি। I did not in the beginning choose to place my people above my family. মই প্ৰথমতে পচন্দ কৰা নাছিলোঁ মোৰ মানুহবোৰক মোৰ পৰিয়ালৰ ওপৰত স্থান দিবলৈ। But in attempting to serve my people, কিন্তু এই মানুহবোৰৰ বাবে কাম কৰাৰ প্ৰচেষ্টাত, I found that মই দেখিছিলোঁ যে I was prevented from fulfilling my obligations as a son, a brother, a father and a husband. মোক বিৰত কৰা হৈছিল মোৰ কৰ্তব্য বা দায়িত্ব পালনৰ পৰা এজন পুত্ৰ হিচাপে, এজন ভাতৃ হিচাপে, এজন দেউতাক হিচাপে আৰু এজন স্বামী হিচাপে। অৰ্থাৎ মই প্ৰথমতে পচন্দ কৰা নাছিলোঁ মোৰ মানুহবোৰক মোৰ পৰিয়ালৰ ওপৰত স্থান দিবলৈ, কিন্তু এই মানুহবোৰৰ বাবে কাম কৰাৰ প্ৰচেষ্টাত মই বিচাৰি পাইছিলোঁ বা দেখিছিলোঁ যে মোক বিৰত কৰা হৈছিল মোৰ কৰ্তব্য বা দায়িত্ব পালনৰ পৰা, এজন পুত্ৰ হিচাপে, এজন ভাতৃ হিচাপে, এজন দেউতাক হিচাপে আৰু এজন স্বামী হিচাপে। অৰ্থাৎ ছাউথ আফ্ৰিকাত কোনো মানুহেই স্বাধীনভাৱে নিজৰ মানুহৰ প্ৰতি থকা দায়িত্ব পালন কৰিব নোৱাৰিছিল, তেওঁক যিকোনো প্ৰকাৰে প্ৰতিহত কৰা হৈছিল। প্ৰিভেণ্টেড মানে হৈছে প্ৰতিহত কৰা। I was not born with a hunger to be free. মই মুক্ত হোৱাৰ ক্ষুধালৈ জন্মগ্ৰহণ কৰা নাছিলোঁ। I was born free. মই মুক্ত হৈয়ে জন্ম লাভ কৰিছিলোঁ। Free in every way that I could know. মই জনা সকলো ধৰণে মই মুক্ত আছিলোঁ।
Free to run in the fields near my mother's hut. মোৰ মাৰ জুপুৰি ঘৰৰ ওচৰৰ পথাৰত দৌৰি ফুৰিবলৈ মুক্ত আছিলোঁ। Free to swim in the clear stream that ran through my village. পৰিষ্কাৰ নিজৰাত সাঁতুৰিবলৈ মুক্ত আছিলোঁ যিটো মোৰ গাঁৱৰ মাজেৰে বৈ গৈছিল। Free to roast maize under the stars and ride the broad backs of slow moving bulls. তৰাৰ তলত অৰ্থাৎ তৰা ভৰা আকাশৰ তলত মাকৈ বা গম হেঁকি খাবলৈ আৰু ধীৰ গতিৰে যোৱা গৰুৰ বহল পিঠিত উঠিবলৈ মই মুক্ত আছিলোঁ। মিলিছ মানে হৈছে আমি যাক মাকৈ বা গম বুলি কওঁ আফ্ৰিকান চুইট কৰ্ণ। As long as I obeyed my father and abided by the customs of my tribe, I was not troubled by the laws of man or God. Abide by মানে হৈছে মানি চলা, customs মানে হৈছে ৰীতি নীতি। As long as I obeyed my father, যেতিয়ালৈকে মই মোৰ দেউতাক মানিছিলোঁ, and abided by the customs of my tribe, আৰু মোৰ জনগোষ্ঠীৰ ৰীতি নীতিবোৰ মানিছিলোঁ, I was not troubled by the laws of man or God. মই মানুহৰ আইন বা ভগৱানৰ পৰা কোনো কষ্ট বা অসুবিধা পোৱা নাছিলোঁ। It was only when I began to learn that যেতিয়া মই শিকিবলৈ আৰম্ভ কৰিছিলোঁ যে my boyhood freedom was an illusion. মোৰ ল'ৰালিকালৰ স্বাধীনতাবোৰ আছিল মাত্ৰ ভ্ৰান্তি বা বিভ্ৰান্তি। illusion মানে হৈছে বিভ্ৰান্তি। When I discovered as a young man that my freedom had already been taken from me. যেতিয়া মই আৱিষ্কাৰ কৰিছিলোঁ যে ডেকা হিচাপে বা এজন ডেকা মানুহ হিচাপে মোৰ স্বাধীনতাবোৰ ইতিমধ্যে মোৰ পৰা কাঢ়ি লৈ যোৱা হৈছে, that I began to hunger for it. আৰু তেতিয়াই মই স্বাধীনতাৰ বাবে ক্ষুধাতুৰ হৈছিলোঁ। At first as a student, প্ৰথমতে এজন ছাত্ৰ হিচাপে I wanted freedom only for myself. মই একমাত্ৰ মোৰ বাবেহে স্বাধীনতা বিচাৰিছিলোঁ। The transitory freedoms, transitory মানে হৈছে ক্ষণস্থায়ী। The transitory freedoms of being able to stay out at night, এই ক্ষণস্থায়ী স্বাধীনতাবোৰ ৰাতি বাহিৰত কটাব পৰা, read what I pleased, মই যি ভাল পাইছিলোঁ তাকে পঢ়িব পৰা, and go where I choose, আৰু মই য'লৈ ইচ্ছা কৰোঁ তালৈ যাব পৰা। অৰ্থাৎ তেওঁ ছাত্ৰ হিচাপে কিছুমান ক্ষণস্থায়ী স্বাধীনতা পাবলৈ বিচাৰিছিল আৰু সেইবোৰ আছিল তেওঁ যাতে ৰাতি বাহিৰত কটাব পাৰে, তেওঁৰ যি ইচ্ছা সেয়া যাতে পঢ়িব পাৰে আৰু তেওঁ যাতে য'লৈ ইচ্ছা তলৈ যাব পাৰে। Later as a young man in Johannesburg, আৰু পিছলৈ যেতিয়া এজন ডেকা মানুহ হিচাপে তেওঁ ডেকা হৈছিল আৰু যেতিয়া তেওঁ জোহান্সবাৰ্গত আছিল। Later as a young man in Johannesburg, পিছলৈ এজন ডেকা মানুহ হিচাপে যেতিয়া মই জোহান্সবাৰ্গত আছিলোঁ, I yearned for the basic and honorable freedoms. yearned মানে হৈছে আকাংক্ষী। মই আকাংক্ষী আছিলোঁ মৌলিক আৰু সন্মানজনক স্বাধীনতাবোৰৰ বাবে of achieving my potential, মই মোৰ সম্ভাৱনাবোৰ প্ৰাপ্তিৰ বাবে, of earning my keep, মোৰ প্ৰয়োজনীয়খিনি উপাৰ্জনৰ বাবে, of marrying and having a family, বিয়া আৰু এটা পৰিয়ালৰ বাবে, the freedom not to be obstructed in a lawful life, যিবোৰ স্বাধীনতা এটা আইনসংগত জীৱনত বাধাপ্ৰাপ্ত নহয়। অৰ্থাৎ ডেকা বয়সত যেতিয়া মাণ্ডেলা জোহান্সবাৰ্গত আছিল তেতিয়া তেওঁ কিছু মৌলিক আৰু সন্মানজনক স্বাধীনতা পাবৰ বাবে ইচ্ছুক আছিল আৰু সেই স্বাধীনতাবোৰ হৈছে তেওঁ জীৱনত যি হ'বলৈ ইচ্ছা কৰে সেয়া হোৱাৰ স্বাধীনতা, জীৱিকা অৰ্জনৰ স্বাধীনতা, বিয়া আৰু পৰিয়ালৰ স্বাধীনতা, যিবোৰ স্বাধীনতা এটা ন্যায়সংগতভাৱে কটোৱা জীৱনত কেতিয়াও বাধাগ্ৰস্ত নহয়। But then I slowly saw that not only was I not free, কিন্তু তাৰপিছত মই লাহে লাহে দেখিছিলোঁ যে অকল ময়ে যে মুক্ত নাছিলোঁ সেইটো কথা নাছিল, but my brothers and sisters were not free, কিন্তু মোৰ ভাতৃ বা ভগ্নীবোৰো মুক্ত নাছিল। I saw that, মই দেখিছিলোঁ যে it was not just my freedom that was curtailed. curtailed মানে হৈছে reduced, অৰ্থাৎ কমোৱা বা কৰ্তন কৰা। I saw that, মই দেখিছিলোঁ যে it was not just my freedom that was curtailed, অৰ্থাৎ অকল মোৰ স্বাধীনতাবোৰেই যে কৰ্তন কৰা হৈছিল সেইটো নহয়,
but the freedom of everyone who looked like I did. কিন্তু যিসকলে মই যি কৰিছিলোঁ সেই দৃষ্টিৰে চাইছিল সেই সকলোৰে স্বাধীনতাবোৰ কৰ্তন কৰা হৈছিল। That is when I joined the African National Congress আৰু তেতিয়াই মই আফ্ৰিকান নেশ্যনেল কংগ্ৰেছত যোগদান কৰিছিলোঁ। And that is when the hunger for my own freedom became the greater hunger for the freedom of my people. আৰু তেতিয়াই মোৰ নিজৰ স্বাধীনতাৰ বাবে থকা ক্ষুধা আৰু বেছি ডাঙৰ ক্ষুধা হৈ পৰিছিল মোৰ মানুহবোৰৰ স্বাধীনতাৰ বাবে। অৰ্থাৎ তেওঁ অকল নিজৰ স্বাধীনতাৰ কথা ভবা নাছিল, তেওঁৰ মানুহবোৰ অৰ্থাৎ গোটেই ক'লা ছালৰ মানুহবোৰৰ স্বাধীনতাৰ বাবে আকাংক্ষী হৈ পৰিছিল। It was this desire, এইটোৱেই ইচ্ছা আছিল for the freedom of my people to live their lives with dignity and self-respect that animated my life. এই ইচ্ছাটো আছিল মোৰ মানুহবোৰৰ স্বাধীনতাৰ বাবে যাতে তেওঁলোকে মৰ্যাদা আৰু আত্মসন্মানেৰে জীয়াই থাকিব পাৰে, যিয়ে মোৰ জীৱনটো প্ৰাণৱন্ত কৰি তুলিছিল। এনিমেটেড মানে হৈছে প্ৰাণৱন্ত কৰি তোলা। That transformed a frightened young man into a bold one. যিয়ে এজন ভয়াতুৰ ডেকাক সাহসী মানুহলৈ সলনি কৰিছিল। That drove a law-abiding attorney to become a criminal. এজন আইন মানি চলা আইনজীৱীক যিয়ে অপৰাধী কৰি তুলিছিল। That turned a family-loving husband into a man without whom. যিয়ে পৰিয়াল ভাল পোৱা হাজবেণ্ড এজনক ঘৰ নোহোৱা মানুহলৈ সলনি কৰিছিল। That forced a life-loving man to live like a monk. যিয়ে জীৱন ভাল পোৱা মানুহ এজনক ভিক্ষু হ'বলৈ বাধ্য কৰিছিল। I am no more virtuous or self-sacrificing than the next man. Virtuous মানে হৈছে ধাৰ্মিক বা মহান আৰু sacrificing মানে হৈছে আত্মত্যাগী। I am no more virtuous nor self-sacrificing than the next man. মই মোৰ পিছৰ মানুহৰ দৰে মহান বা আত্মত্যাগী মানুহ নাছিলোঁ। But I found that, কিন্তু মই বিচাৰি পাইছিলোঁ যে বা দেখিছিলোঁ যে I could not even enjoy the poor and limited freedoms. যে মই নগণ্য আৰু সেই সীমিত স্বাধীনতাবোৰো উপভোগ কৰিব পৰা নাছিলোঁ। I was allowed, মোৰ বাবে অনুমোদিত, when I knew my people were not free. যেতিয়া মই দেখিছিলোঁ যে বা যেতিয়া মই জানিছিলোঁ যে মোৰ মানুহবোৰ মুক্ত নাছিল। অৰ্থাৎ কৃষ্ণাংগসকল যিহেতু মুক্ত বা স্বাধীন নাছিল, তেওঁলোকে ন্যূনতম স্বাধীনতাও লাভ কৰা নাছিল। তেনে ক্ষেত্ৰত মাণ্ডেলাই যি অলপ স্বাধীনতা পাইছিল সেইখিনি তেওঁ উপভোগ কৰিব পৰা নাছিল। ফ্ৰীডম ইজ ইনডিভিজিবল। ইনডিভিজিবল মানে হৈছে ভাগ কৰিব নোৱাৰা। ফ্ৰীডম ইজ ইনডিভিজিবল, স্বাধীনতা ভাগ কৰিব নোৱাৰি। দ্য চেইনছ অন এনি ওৱান of my people were the chains on all of them. মোৰ মানুহবোৰৰ যিকোনো এজনৰ ওপৰত থকা শিকলিবোৰ তেওঁলোক সকলোৰে ওপৰত থকা শিকলি আছিল। The chains on all my people were the chains on me. মোৰ সকলো মানুহৰ ওপৰত থকা শিকলিবোৰ আছিল মোৰো ওপৰত থকা শিকলি। অৰ্থাৎ এজন ক'লা মানুহৰ দাসত্ব মানে সকলো ক'লা মানুহৰ দাসত্ব আৰু সকলো ক'লা মানুহৰ দাসত্ব মানে তেওঁৰ নিজৰো দাসত্ব। এজন ক'লা ছালৰ মানুহ পৰাধীন মানে সকলো ক'লা ছালৰ মানুহেই পৰাধীন। I knew that the oppressor must be liberated just as surely as the oppressed. Oppressor মানে হৈছে অত্যাচাৰী, উৎপীড়ক বা নিপীড়ক, আৰু oppressed মানে হৈছে নিপীড়িত বা শোষিত। I knew that, মই জানিছিলোঁ যে the oppressor, উৎপীড়ক বা অত্যাচাৰী বা শোষকসকলকো must be liberated, স্বাধীন কৰি দিয়া উচিত বা মুক্ত কৰা উচিত, just as surely as the oppressed, ঠিক নিপীড়িত বা শোষিতসকলৰ দৰেই। অৰ্থাৎ মই জানিছিলোঁ যে অত্যাচাৰী বা শোষকসকলকো মুক্ত কৰি দিয়া উচিত নিপীড়িত বা শোষিতসকলৰ দৰেই। A man who takes away another man's freedom is a prisoner of hatred. A man, এজন মানুহ, who takes away another man's freedom, যে অন্য মানুহৰ স্বাধীনতা কাঢ়ি লৈ যায়, is a prisoner of hatred, তেওঁ ঘৃণাৰ মাজত বন্দী। He is locked behind the bars of prejudice and narrow-mindedness. Prejudice মানে হৈছে কুসংস্কাৰ বা পক্ষপাত, আৰু narrow-mindedness মানে হৈছে ঠেক মানসিকতা। He is locked behind the bars of prejudice and narrow-mindedness. তেওঁ কুসংস্কাৰ বা
ঠেক মানসিকতাৰ কুঠুৰিত আবদ্ধ পুনৰ কৈছোঁ A man who takes away another man's freedom is a prisoner of hatred এজন মানুহ যিয়ে অন্য মানুহৰ স্বাধীনতা কাঢ়ি লৈ যায় তেওঁ ঘৃণাৰ মাজত বন্দী He is locked behind the bars of prejudice and narrow-mindedness তেওঁ কুসংস্কাৰ বা ঠেক মানসিকতাৰ কুঠুৰিত আবদ্ধ অৰ্থাৎ অত্যাচাৰীজনক সকলোৱে ঘৃণ কৰে সেয়ে তেওঁ ঘৃণাৰ মাজত বন্দী বুলি কৈছে আৰু তেওঁৰ মনোবৃত্তি ঠেক অৰ্থাৎ তেওঁ ঠেক মানসিকতাৰ আৰু তেনেকুৱা মানুহেহে কি কৰিব পাৰে আনৰ স্বাধীনতা কাঢ়ি নিব পাৰে I am not truly free if I am taking away someone else's freedom মই সঁচা অৰ্থত স্বাধীন নহয় যদি মই আন কাৰোবাৰ স্বাধীনতা কাঢ়ি লওঁ just as surely as ঠিক তেনেকৈয়ে I am not free মই মুক্ত বা স্বাধীন নহয় when my freedom is taken from me যেতিয়া মোৰ পৰা মোৰ স্বাধীনতা কাঢ়ি নিয়া হয় অৰ্থাৎ স্বাধীনতা কাঢ়ি নিয়াজন ঘৃণাৰ মাজত বন্দী আৰু যাৰ পৰা স্বাধীনতা কাঢ়ি নিয়া হয় তেওঁ দুৰ্দশাৰ মাজত বন্দী The oppressed and the oppressor The oppressed শোষিত বা নিপীড়িতজন and the oppressor শোষক বা অত্যাচাৰী alike are robbed of their humanity দুয়োজনেই একেই যিহেতু দুয়োৰে মানৱতা লুণ্ঠিত হয় robbed মানে হৈছে লুণ্ঠন কৰা বা ডকাইতি কৰা The oppressed and the oppressor শোষিত আৰু শোষক alike are robbed of their humanity দুয়োজন একেই যিহেতু দুয়োৰে মানৱতা লুণ্ঠিত হয় মৰমৰ ছাত্ৰ-ছাত্ৰীসকল নেলছন মাণ্ডেলা লং ৱাক টু ফ্ৰীডম পাঠটিৰ অসমীয়া আলোচনা ইমানতে শেষ হৈছে